কবিতাৰ শিৰোনাম মই হতাশ হোৱা নাই। মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ আকৌ আহিব সেই সোণোৱালী দিনবোৰ। গাঁৱৰ বৰ নামঘৰত আকৌ ভাওনা হ'ব, সীতাহৰণ ৰাৱণ বধ। খোল তালৰ শব্দত ৰজন জনাই যাব আমাৰ গাঁও। মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ আকৌ আহিব সেই সোণোৱালী দিনবোৰ। ভ্ৰাম্যমান থিয়েটাৰৰ সেই চিনাকি কথাবোৰ আকৌ শুনিবলৈ পাম। দূৰৰ পৰা ভাহি আহিব আজি সন্ধিয়া ঠিক ৭ বজাৰ লগে লগে আবাহনৰ মঞ্চত দেখিবলৈ পাব মাধুৰী মোৰ নাম, মাধুৰী মোৰ নাম। কোনোবাই মাইকত চিঞৰি চিঞৰি ক'ব আৰু মাত্ৰ কেইটামান টিকটহে বাকী আছে। ভ্ৰাম্যমানৰ প্ৰেক্ষাগৃহ মানুহেৰে উদুলি মুদুলি হ'ব। এনেকুৱা দিনবোৰ আকৌ আহিব। মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ আকৌ আহিব সেই সোণোৱালী দিনবোৰ। গাঁৱৰ চাৰিআলিৰ ডেকাচাঙত, চহৰৰ পাণ দোকানৰ সন্মুখত আমাৰ আড্ডা পুনৰ জমিব। আলোচনা হ'ব নাট্য চৰ্চাৰ। নাটঘৰত আমি আকৌ নাটকৰ আখৰা কৰিম। আমাৰ আখৰাৰ মধুৰ দিনবোৰ আকৌ উভতি আহিব। মানুহেৰে ভৰি পৰিব আমাৰ নাটঘৰ। মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ আকৌ আহিব সেই সোণোৱালী দিনবোৰ। বিয়া ঘৰত বেণ্ড পাৰ্টিৰ মাত বহুদিন শুনা নাই। শুনা নাই বহুদিন ওজাপালি বৰ ঢুলীয়াৰ মাত। কিন্তু মই জানো আকৌ বিয়া ঘৰৰ ৰভাতলিত বেণ্ড পাৰ্টিৰ মাত শুনিবলৈ পাম। আকৌ ওজাপালি বৰ ঢুলীয়াৰ মাত শুনিবলৈ পাম। মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ আকৌ আহিব সেই সোণোৱালী দিনবোৰ। যন্ত্ৰ সংগীতৰ ভাই ককাইহঁত আকৌ ওলাই আহিব। আকৌ শুনিবলৈ পাম সেই চিনাকি গীটাৰৰ সুৰ। মঞ্চই মঞ্চই যন্ত্ৰ সংগীতৰ ধ্বনি আকৌ প্ৰবাহিত হ'ব। মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ আকৌ আহিব সেই সোণোৱালী দিনবোৰ। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুটি আকৌ আহিব। পাৰ ভঙা উৎসাহেৰে আমি আকৌ বিহু পাতিম। কঁকালত টঙালি বান্ধি আমি আকৌ ঢোল বজাম। আকৌ ওলাই আহিব জাকে জাকে বিহুৱতী। উৰুকাত ৰহদৈ বিলত গাঁৱৰ ৰাইজে আকৌ মাছ ধৰিব। লোকগীত, বিহুগীত, বিহু নৃত্যৰ মায়াজালত আকৌ ৰজন জনাই যাব আমাৰ বিহু মঞ্চ। বুকুত এজাক সপোন লৈ আমি বন্ধ কোঠাত জীয়াই আছো। তথাপি মই হতাশ হোৱা নাই, মই ভাগৰি পৰা নাই, কাৰণ মোৰ বিশ্বাস আকৌ আহিব সেই সোণোৱালী দিনবোৰ। হে মানৱ জাতি, হে বন্ধুসকল, ভাগৰি নপৰিবা, হতাশ নহ'বা। বুকুত আশা লৈ কাম কৰি যোৱা, কাৰণ নিশ্চয় আহিব ভাল দিন, নিশ্চয় আহিব সোণোৱালী দিন, নিশ্চয় আহিব আমাৰ দিন, নিশ্চয় আহিব আমাৰ দিন, নিশ্চয় আহিব আমাৰ দিন।